অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি যিসমূহ দাবী উখাপন কৰি আহিছে বিশেষকৈ মাননী বৃদ্ধিৰ ক্ষেত্ৰত কিয় গুৰুত্ব প্ৰদান কৰা হোৱা নাই তেওঁলোকৰ মাননী বৃদ্ধি হ'ব নালাগে নেকি তেওঁলোকে বৰ্তমান যিখিনি মজুৰি পায় বা মাননী পায় সেই মাননী মজুৰিয়ে তেওঁলোকৰ সমস্যা সমাধান নহয় আৰু কিমানখিনিকৈ পায় কেতিয়াৰ পৰা কেনেকৈ পাই আহিছে সেইখিনি ক'বলৈ নাযাওঁ যিহেতু এই বিষয়ে সকলোৱে অৱগত তো এতিয়া কথা হ'ল যিহেতু কৰ্মী সহায়িকাসকলে এইসমূহ আন্দোলনৰ জৰিয়তে দাবী জনাই আহিছে আজি দীৰ্ঘদিনৰ পৰা তেওঁলোকৰ সেইসমূহ ক্ষেত্ৰত কিয় প্ৰদান কৰা হোৱা নাই গুৰুত্ব তেওঁলোকৰ ক্ষেত্ৰত যদি আমি চাওঁ অংগনবাদী কৰ্মী সহায়িকাসকলৰ ক্ষেত্ৰত দাবীসমূহৰ ভিতৰত তেওঁলোকৰ অৱসৰ গ্ৰহণ কৰাসকলক এককালীন সাহাৰ্য দিয়া বা তেওঁসমূহৰ কেন্দ্ৰসমূহ বিজ্ঞানসমূহৰ বাবে উন্নত কৰা বা প্ৰমোচন হওক পেঞ্চন হওক তো ইত্যাদি এই আটাইসমূহ দাবী এই আটাইখিনি দাবীৰ ভিতৰত মাননী বৃদ্ধিটোৰ মূল তো বিশেষকৈ এতিয়া যোৱা যি অৱসৰগ্ৰহণ কৰি গ'ল তেওঁলোকক আৰ্থিকভাৱে সাহায্য প্ৰদান কৰা হ'ল বাৰু ঠিক আছে সেইখিনি ক্ষেত্ৰত যদি মানি লওঁ এখোব আমি আগবাঢ়িছোঁ কিন্তু বৰ্তমান এই যে দীৰ্ঘদিন ধৰি কৈ আহিছে মাননী বৃদ্ধি হ'ব লাগে হ'ব লাগে তো হ'বনো কেতিয়া মাননী বৃদ্ধিৰ ক্ষেত্ৰত আজি হ'ব কাইলৈ হ'ব অহা বছৰ হ'ব অহা মাহত হ'ব এনেদৰে বহুত দিন দীৰ্ঘদিন তেওঁলোকে কি কৰিছে তেওঁলোকৰ দিন পাৰ হৈছে আৰু বৰ্তমান সময়ত তেওঁলোকৰ অৱস্থাটো কেনেকুৱা নিশ্চয় শোচনীয় হ'ব যিহেতু তেওঁলোকে যিখিনি প্ৰাপ্য পায় সেই প্ৰাপ্যখিনিয়ে কেতিয়াও তেওঁলোকৰ সমস্যা সমাধান নহয় তো সেই ক্ষেত্ৰত জানো আজি কোনোবা খবৰ ল'বলৈ আহৰি আছে বাৰু যি কি নহওক তেওঁলোকে সেইখিনি যি কৰ্ম কৰিছে তেওঁলোকে কৰ্ম বিনিময়ত বিচাৰিছে আৰু বিচৰাৰ ফলত দাবী সেইখিনিৰ জৰিয়তে তেওঁলোকে জনাইছে কিন্তু তথাপিও তেওঁলোকৰ সেই দাবীসমূহ মানি লোৱা নাই তো কিয় মানি লোৱা নাই কেতিয়া মানি ল'ব তেওঁ যিহেতু এই দাবীসমূহৰ জৰিয়তে তেওঁলোকে মাননীসমূহ প প্ৰপ'জেল পঠিওৱা হ'ল প্ৰপ'জেল পঠিওৱাৰ পাছতো কেতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকৰ অৰ্ডাৰ কপি ওলোৱা নাই তো সেই ক্ষেত্ৰত যাতে অতি সোনকালে গুৰুত্ব প্ৰদান কৰে তো সেইটোৱে বিচাৰিছোঁ বিভাগীয় কৰ্তৃপক্ষসমূহ আৰু আপোনালোকে শেহতীয়াকৈ গমেই পায় লোকসভাত যিহেতু অসমৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই এই ক্ষেত্ৰত মাত মানি আহিছে যে যিহেতু কৰোণা সময়ত আশাকৰ্মীসকলে নিৰ্ধাৰিত তেওঁলোকৰ যিবিলাক দিন পাৰ কৰিলে তেওঁলোকে গমেই পাই আশাকৰ্মীসকলক কিমান কষ্ট কৰিলে তেওঁলোকৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত অংগনবাদী কৰ্মী সহায়িকাসকলৰ দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত ৰন্ধন কৰ্মীসকলক কিয় গুৰুত্ব প্ৰদান কৰা নাই তো যিহেতু এটা সৰ্বভাৰতীয় পৰ্যায়ত এইখিনি আলোচনা হৈছে আৰু যিহেতু আমাৰ অসমতে নহয় বিভিন্ন ৰাজ্যত ভাৰতবৰ্ষৰ এই অংগনবাদী কৰ্মী সহায়িকাসকলে যে মাননী বৃদ্ধি হ'ব লাগে বুলি ত' সেইখিনি ক্ষেত্ৰতো বহুত দিনৰ পৰাই দীৰ্ঘদিন ধৰি সেইখিনি আন্দোলন দাবী জনাই আহিছে চ' সেই দিশসমূহলৈ চাই আৰু লগতে যিহেতু আপোনালোকে যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলে যে এই অংশগ্ৰহণ কৰাসকলক তেওঁলোকক আৰ্থিক সাহায্য দিব লাগে তো সেই ক্ষেত্ৰত যিহেতু খুব আগবাঢ়িছে ত' তেনে ক্ষেত্ৰত আপোনালোকৰ অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হোৱা ক্ষেত্ৰত তো এটা আপোনালোকৰ কি আছে আশা এটা আছে আশা মানে আপোনালোকৰ নতুন বছৰতে হোৱা এটা সম্ভাৱনা আছে যিহেতু এখুব এখুবকৈ তেনেধৰণে সেইখিনি কাম আগবঢ়াই গৈ আছে আৰু অংগনবাদী চেণ্টাৰসমূহ তেনেদৰে আন্তঃগাঁথনিসমূহ ভালদৰে এইখিনি এতিয়া বিজ্ঞানৰ বাবে সেইখিনিও কৰি থকা হৈছে বাট তেনে ক্ষেত্ৰত বিশেষকৈ মূল যিহেতু আপোনালোকৰ মাননি বৃদ্ধি এই মাননি বৃদ্ধিৰ ক্ষেত্ৰত যাতে আপোনালোকে যিসমূহ প্ৰপ'জেল পঠিয়ালে অতি সোনকালে যে আহে আজিৰ ভিডিঅ'টোৰ যোগেদি বিভাগীয় কৰ্তৃপক্ষক এইটো ক'ব বিচাৰিছোঁ যে বা অৱগত কৰিব বিচাৰিছোঁ যাতে এই অংগনবাদী কৰ্মী সহায়িকাসকলে যিহেতু দীৰ্ঘদিন ধৰি তেওঁলোকৰ আন্দোলনৰ জৰিয়তে এইখিনি তেওঁলোকে কৈ আহিছে যে মাননি বৃদ্ধি হ'ব লাগে হয় অংগনবাদী কৰ্মীসকলে এটি শিশু শিশু অৱস্থাৰ পৰা এটি সু নাগৰিক হোৱালৈকে এটি শিশুক কি কৰিছে সেইখিনি তেওঁলোকে দায়িত্ব দায়িত্ব গ্ৰহণ কৰিছে সেইখিনি তেওঁলোকে নিজৰ কামখিনি নিজে সুচাৰুৰূপে কৰি গৈছে এতিয়া বৰ্তমান অন্য কৰ্মচাৰীৰ তুলনাত তেওঁলোকৰ কামসমূহ যদি চাওঁ সেইখিনি একেই নিজৰ নিজৰ কামৰ ক্ষেত্ৰত তো ঠিক তেনেদৰে সকলোখিনি কামেই তেওঁলোকে নিয়াৰিকৈ কৰি গৈছে আৰু তেওঁলোকে কামৰ ক্ষেত্ৰত কৈছে যে আমি দুই এটা কাম যদি বেছি হয় কোনো ধৰণৰ সেইখিনিত আমি অমান্তি হ'বলগীয়া নহয় বা আমি সেইখিনি মানি লৈছোঁ গ্ৰহণ কৰিছোঁ কিন্তু পোনপ্ৰথমে আমাৰ কি হ'ব লাগে মাননি বৃদ্ধি হ'ব লাগে তো যাতে নতুন বছৰতে এটা মাননি বৃদ্ধিৰ ক্ষেত্ৰত এটা ভাল পদক্ষেপ লয় ৰূপায়ণ এটা হয় সেইটোৱে বিচাৰিছোঁ তো সোনকালে যাতে হয় সেইখিনি ক্ষেত্ৰত ত' সেইটোৱে বিচাৰিছোঁ মাননি বৃদ্ধিৰ ক্ষেত্ৰত নতুন বছৰতে এটা নিশ্চয় ভাল খবৰ ওলাব আৰু যাতে এইখিনি ভাল খবৰ অতি সোনকালে ওলাওক কাৰণ কেলৈ অংগনবাদী কৰ্মী সহায়িকাসকলে বহুত কষ্টৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে এইখিনি ক্ষেত্ৰত যাতে অতি সোনকালে এটা ব্যৱস্থা গ্ৰহণ কৰে গুৰুত্বপূৰ্ণ এটা ভাল পদক্ষেপ